কিছুদিন হল মোর চুলি বহুত বেছি সৰি আছে, গতিকে ভাবিলোঁ অকণমান হেয়াৰ কেয়াৰ কৰোঁ। আমাৰ অসমৰ মাটিত যিহেতু ইমান উপকাৰী ইমান বনৌষধি থাকে, গতিকে কিনা বস্তুৰেনো কিয় হেয়াৰ কেয়াৰ কৰোঁ, সেইবাবে ভাবিলোঁ মাটিমাহৰ দালিৰে হেয়াৰ কেয়াৰ কৰোঁ। আচলতে কি জানেনে, মাটিমাহৰ দালি যে চুলিৰ কাৰণে বা ছালৰ কাৰণে বিৰাটেই বেছি ভাল সেইটো প্ৰতিজন অসমীয়াই জানে। মোৰ উদ্দেশ্য আমি জনা কথাটোৱে আপোনালোকক আকৌ এবাৰ সোঁৱৰাই দিওঁ যাতে আপোনালোকৰ বাবে সুবিধা হয়। আমি কিছুমান কথা জানো কিন্তু দৈনন্দিন ব্যস্ততাৰ বাবে আমি কিছুমান কাম কৰিবলৈ পাহৰি যাওঁ, এলাহতে ৰৈ যায়। সেইবাবে ভাবিলোঁ মই যিহেতু নিজেও লগাই আছোঁ আপোনালোককো জনাওঁ। এনেকুৱা নহয় যে মোৰ সময় বহুত বেছি আছে, তেনেকুৱা নহয়, ৰাতিপুৱা উঠিয়েই সেইবাবে মাটিদালিখিনি চুলিত ঘঁহি লৈছোঁ। কাৰণ বাকীখিনি কাম দিনটোৰ ইটো সিটো কাম থাকে, সেইখিনি কৰি সোনকালে আজৰি হ'ব লাগে, দোকানত যাব লাগে, অনলাইনৰ কাম কৰিব লাগে, অফলাইনৰ কাম কৰিব লাগে, যিহেতু আমি অনলাইন পাৰ্চেলবোৰ পঠিয়াওঁ গোটেইখিনি। গতিকে সেইখিনি কৰাৰ আগতে নিজৰ যত্নও দেহাৰ যত্নও ল'ব লাগে, সেইবাবে ভাবিলোঁ মই নিজেও যত্ন লওঁ। আৰু আপোনালোকো বহুত ব্যস্ত মই জানো, তথাপিতো আপোনালোকৰো যদি এনেকুৱা চুলি সৰা সমস্যা এটা হৈ আছে তেনেহ'লে আপোনালোককো মনত পেলাই দিওঁ যে আমাৰ অসমতে পোৱা মাটিদালিৰে আমি খুব ধুনীয়াকৈ হেয়াৰ কেয়াৰ এটা কৰিব পাৰোঁ, লগতে স্কিন কেয়াৰো। সেইবাবে ৰাতিয়ে মাটিদালি তিয়াই ৰাতিপুৱা উঠিয়ে মই এনেদৰে পিচি ল'লোঁ। এটা কথা আপোনালোকক জনাই থওঁ যে মাটিদালিত অধিক পৰিমাণৰ প্ৰটিন থকাৰ লগতে ভিটামিন, আইৰণ, কাৰ্বহাইড্ৰেট, মেগনেচিয়াম আদি নানানবিধ পুষ্টিগুণেৰে ভৰপূৰ। গতিকে মাটিদালি চুলিৰ বাবেই হওক বা ছালৰ বাবেই হওক বহুত বেছি উপকাৰী। যদি আপোনাৰ চুলি বহুত সৰি আছে তেনেহ'লে আপুনি মাটিদালি লগাব পাৰে। তাৰ উপৰি মাটিদালি লগালে চুলি নতুনকৈ বহুত গজে, তাৰ উপৰি চুলিৰ সৌন্দৰ্য বৃদ্ধি হয়, খুব ধুনীয়া হয় চুলিখিনি। যোনে মাটিদালি লগায় তেওঁলোকেতো জানেই, আৰু সেইবাবে হয়তো মাহ হালধিৰে দৰা কইনাক নোওৱা হয়, হয়নে? বিয়াৰ দিনাখন মানে মাটিদালিৰ এই বিশেষ গুণ থকাৰ বাবেই হয়তো বিয়াৰ দিনাখন দৰা কইনাক মাহ হালধিৰে নোওৱা হয়। চুলিত লগোৱাৰ লগতে মই গালতো লগাই ল'লোঁ মাটিদালি, কাৰণ স্কিনৰ কাৰণেও বা গালখনৰ কাৰণেও মাটিদালি বহুত বেছি ভাল হয়। শালমইনা যদি ওলায়, পিম্পলছ যদি কাৰোবাৰ ওলায় বা যদি কিছুমান দাগ থাকে সেই দাগবোৰো নোহোৱা কৰে, পিম্পলছো ভাল কৰে, শালমইনাও ভাল কৰে আৰু চুলিৰ বা গালৰ স্কিনৰ সৌন্দৰ্য বৃদ্ধি কৰে। সেইবাবেতো আমাৰ অসমত পোৱা বিভিন্ন ধৰণৰ শস্যবোৰ বিৰাট উপকাৰী, বিৰাট আমাৰ স্বাস্থ্যৰ বাবে ভাল। সেইবাবে আমাৰ অসমখন আমাৰ গৌৰৱ। আৰু এয়া ৰাতিপুৱা গা পা ধুই আহি ফুল ছিঙিবলৈ আহিলোঁ প্ৰভুক দিবলৈ, গতিকে ফুলবোৰ দেখি মনটো ভাল লাগি গ'ল, আপোনালোককো দেখুৱালোঁ। আৰু শেৱালিজোপা আমাৰ ঘৰৰ সন্মুখতে মানে একদম গেটৰ ওচৰতে আছে, খুব ভাল লাগে। বছৰৰ আচলতে প্ৰত্যেকটো মাহৰে নিজস্ব সৌন্দৰ্য আছে, হয়নে? যিদৰে শৰতত শেৱালি ফুলে আৰু শেৱালিয়ে আমাৰ সকলো মনবোৰ জীপাল কৰি তোলে, আৰু এয়া হৈছে অপৰাজিতা। অপৰাজিতা মহাপ্ৰভুৰ খুবেই প্ৰিয়, তদুপৰি আমাৰ শৰীৰৰ বাবেও কিন্তু অপৰাজিতা বহুত বেছি উপকাৰী। ভাল লাগে কিন্তু ৰাতিপুৱাই মোবাইলটো অকণমান ছাইড কৰি থৈ প্ৰকৃতিৰ সৈতে অলপ কথা পাতিবলৈ, প্ৰকৃতিৰ সৈতে মিলি পৰিবলৈ। আৰু এয়া হৈছে জলকীয়া, যিহেতু এতিয়া আচাৰ খোৱাৰ বতৰ, মই বাৰে বাৰে কৈছোঁ কাৰণ গ্ৰাহকসকলে এইটো বতৰত আচাৰ বহুত বেছি বিচাৰে যিহেতু লাহে লাহে ঠাণ্ডা আহিছে। সেইবাবে আকৌ আচাৰ বনোৱাৰ কাম আৰম্ভ হৈ গৈছে, যদি আপোনালোকক লাগে যোগাযোগ কৰিব। আৰু এয়া হৈছে আমাৰ ঘৰৰেই, মানে ঘৰৰ খেতিৰেই হয়, খুব ভাল লাগে ন? আৰু পাৰিলে সদায় অহা নহয় কাৰণ সাপ ওলাই মোৰ ভয় লাগে, সেইবাবে সদায় অহা নহয়, যেতিয়াই আহোঁ কিন্তু মনটো ভাল লাগি যায়। আজি ককায়ে কাম কৰি আছে, সেই সাহসতে আহিছোঁ। আৰু জলকীয়াবোৰ খুব ধুনীয়াকৈ লাগি আছে, বাৰীৰে হয়, নিজৰ বাৰীৰ জলকীয়া বা নিজৰ বাৰীৰ বস্তু ছিঙি খোৱাৰ আমেজেই সুকীয়া। আৰু এয়া হৈছে জেতুকা, জেতুকা অকণমান ছিঙিবলৈ আহিছিলোঁ আচলতে মই জেতুকাৰ ৰঙেৰে হাতখন ৰঙীন কৰি ৰাখিবলৈ মোৰ খুব বেছি ভাল লাগে, আপোনালোকৰ লাগেনে জনাব দেই।